जनमंच जी जनमंच आज आम शुनी आसो जोरहाटर पांचटा समष्टिर जनतार कंठ राजू आछे आमार कोडे ककाइदेव राजू आम तियक और मरियनी समष्टिर कथा पाती आसो निश्चय मरियनी कथा पाती आसो आठरुआ आजिकालि ज्योतिप्रसादक मैं पुनः विचारिछो ज्योतिप्रसाद मरियनी जेहेतु चाह बगानर फुटारे निर्णायक भूमिका ग्रहण करे एबार कि हब निश्चयको कब लगे रूपज्योति कुर्मे उन्नयन करा ना अभोग आम पाई उल्लेख्य कम पंद्रह बर्ष राइजे देखा ना अभोग पाई कि तथा रूपज्योति कुर्मी एक राइज आत्मिक सम्पर्क आसेदे सुखे दुखे कि उन्नयन और आत्मिक सम्पर्क दूटा पृथक कथा पृथक कथा और सभी एबार राइजे राइजे एबार परिवर्तन विचारिसे कैसे जो नतुन एजन प्रार्थी लगे एबार परिवर्तन विचारिसे मईनी समष्टिर आटको डांगर कथा आम देखी एबार परिवर्तन विचारिसे निश्चय ज्योतिप्रसाद कांग्रेस मरियनी कांग्रेस कोनोबा आसे नेकि मरियनी पुरा मरियनी कांग्रेस आसे मरियनी कांग्रेस काखले दाम मरियनी कि हब एबार कोइ आसे जे उन्नयन करिब परा नाइ बुलि कइसे बहुते हय हता कथा एतु क्यों मरियनी आज पंद्रह बस विगत पंद्रह बस एक हुआ ना रूपज्योति कर्मी पंद्रह बस माके तेरह बस लाज पासे आज अनुषान क्यों मरियनी नतुन दल नलय जो मरियनी एट नतुन दल लीड नलय मरियनी उन्नयन के हम और आम मरियनी उन्नयन करो जीतु नतुन एट जुग नतुन जुगत नतुन मानु और नतुन एट केन्डिडेट आम लगे और नतुन जो केन्डिडेट है तैयार मरियनी उन्नति पार्टी आशा करूँ मरियनी तैयार उन्नयन हम कैसे राइज दल कांग्रेस कांग्रेस और कौन आसे जोरहाट कांग्रेस शेष ना हुआ तार फल आज बीजेपी चाय दिले हल कांग्रेस मानुे आज बीजेपी गई दबदबा आए और कांग्रेसी गठन कांग्रेसी बना मानुे आज बीजेपी गई पे विभिन्न बक्तव्य विभिन्न काम काज कर देखा पाए तो एक मैं एट कथा कौ साढ़े चार बस आज पांच बस हम हल जी जन जनप्रतिनिधि आल बीजेपी दलर तखे शु आल एष्टि हजार पानी जोान दिन कई एट आँचनी तथा निर्वाचन आखत आज चौदहश पंद्रह पर दिले आज आपे जो प्रांगण उत्तर दीबले समय दिया हम समय दिया हम शुनी आज आज आपे विष्णुनगर संघ प्रांगण आपे टक शो पाती से यह विष्णुनगर हाउस चाय दिय बीजेपी शासित जी आपनर पौरसभा आलोक आजिले अनुषान पारे उन्नयन करा ना बीजेपी बीजेपी फल उन्नयन बोले ना हुआ आमार अभिजीत दा कैसे इतना कि कांग्रेस अहा मानु बीजेपी इतना दबदपा आसे तो दोष कार हल आपना घर पर मानु किले आमार घर आहिले आपना आपना आपनी जदि निजर मानु के राखिब नुवारिले तो दोष आपना ना मोर शुनिलक कथा तो शुनिलक हाँ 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 लब प्रथम कथा जितिया कांग्रेस मानु निज घर बचाब पूरा ना आपनी बीजेपी गात दोष दिछे आपनी हेतो भावकसुन कि बीजेपी की आकर्षण आसे कि आपना मानु आमार घर आई आसे आपनी हेतो चिंता करक तार पिछत आपनी कैसे ब्रह्मपुत्रा पानी नामक कांग्रेस दल किमान पैसा खाले किमान घटिले आजिलेके मानुक हिसाब दिले जानु तार पिछत राइजर दल कैसे राइजर एक मिनट राइजर दले कैसे कि आमार हेतो बीजेपी अखमिया मानुक बांग्लादेशी नामक बिक्री कोई दिले ओ सर आपनी कक काजीरंगा जितिया बीजेपी उच्छेद करिबले गइसिले अपनाय नेता बुकु फाली बुलाय गइसिले ताते धन्यवाद जनाइछो न्यूज़ 18।
যিখিনি বিজেপিয়ে কৈ আছে যে উন্নয়ন তেওঁলোকৰ দিনত হৈছে, আপুনি যদি অকণমান আৰু বেলেগৰ নিশ্চয় দল সংগঠনো নিশ্চয় নিশ্চয় ৰাজু বৰুৱা ইয়াত কিয় জনসাধাৰণ আছে তেওঁলোকে এটা মন্তব্য কৰিছে যে অনুষ্ঠানটো বিজেপি আৰু কংগ্ৰেছৰ মাজত যাতে কাজিয়া হিচাপে নহয় নিশ্চয় নিশ্চয় হ'ব নালাগে জনসাধাৰণ আছে তেওঁলোকে কিছু কথা ব্যক্ত কৰিছে আপুনি আপুনি যদি আগুৱাই যায় সামগ্ৰিকভাৱে সমগ্ৰ যোৰহাটৰ জিলাখনত কি দেখা পাইছে প্ৰেক্ষাপট কি কোনো কংগ্ৰেছ বিজেপি এজেপি ৰাজ্যদল কেবো নহয় অলপ ধৈর্য ধরক আপনালো ধৈর্য ধরক আসলতে আসলতে শাসকীয় দলের মানুষখিনি যেহেতু শাসনত আছে তেখেতসকলের সহিষ্ণুতা বেশিকে আমি বিচার তেখেতসকলে ধৈর্য ধরে দিব কারণ তেখেতসকল পাওয়ার ইতিমধ্যেই আছে ইমান বুঝবলগীয়া কথা তাত নাই দ্বিতীয় কথা হয়েছে মই টিয়ক সমষ্টির পর আইসো টিয়ক সমষ্টি বারে বারে একটা ডাম্পিং গ্রাউন্ডর লেখিয়াকে বাহিরের পর প্রার্থী প্রক্ষেপ করে পেলায় প্রত্যেকটি দলে বাহিরের পর প্রার্থী দিয়ে পেলায় টিয়ক সমষ্টিত দিয়ে কিন্তু এইবার আমি টিয়ক সমষ্টিত লোকেল মানে নিজের যত টিয়কত জন্ম হওয়া আজিকালি গৈ পেলায় টিয়কত ঘর বান্ধি পেলায় যাওয়া প্রার্থীক আমাক নালাগে আমাক টিয়কত জন্ম হওয়া প্রার্থী লাগে এক নম্বর দুই নম্বর কথা কোনো কোনো এমএলএ সাতবার আটবারকে ইলেকশন কিয় খেলিব লাগে গুজরাটত যেনেকৈ হয়ে গেল ঠিক তিনিবারমান ইলেকশন খেলার পিছত এমএলএ জনক আকৌ খেলিবলৈ সুবিধা দিব নালাগে তিন নম্বর কথা যোৰহাটৰ বিধায়কজনের বিষয়ে মই এটা কথা খুঁজব বিচাৰিছো তেখেত কার সপক্ষে আছে না বিপক্ষে আছে কিয়নো যেতিয়া কা আন্দোলন হয়েছে সেই কা আন্দোলনের সময়ত যেতিয়া জনতার রুখর বলি হয়েছিল তেতিয়া বর্তমানের যোৰহাটৰ বিধায়কজনে কিন্তু কৈছিল যে কা আমাক নালাগে কার মই বিরোধিতা করো কিন্তু সেই সময়সোৱাত তেখেতে কার বিরোধিতা করো বুলি কলে আজি কিন্তু তেখেতে টিকেট বিচাৰি আছে এনেকুৱা এটা দলৰ পৰা যিটো দলে কিন্তু কাখন সমর্থন করে গতি এই কেনেকুৱা ধরনের নীতি এই কেনেকুৱা ধরনের চরিত্র এটা আমি বুঝি পোৱা নাই নমস্কার মই হদৰ টাইম ছাত্র সন্থার মই কোনো ৰাজনৈতিক দলৰ পক্ষপাতি নহয় বাৰু মই কোনো ৰাজনৈতিক দলৰ লগতো জড়িত নহয় মই এটা জাতীয় সংগঠনৰ লগত জড়িত আৰু বৰ্তমান নিৰ্বাচনলৈ বহুত সময় বাকি আছে এতিয়াও সেই নিৰ্বাচনী বতাহটো এতিয়া অহাই নাই সেইটো বতৰ অহাই নাই আৰু মই এটা কথা ক'ব বিচাৰিছোঁ মই ইয়াত কংগ্ৰেছ বিজেপিৰ উন্নয়নৰ কাৰণে মই এইবোৰ শুনিবলৈ অহা নাই এটা কথা স্পষ্টকৈ আপোনালোকে জনাওক যে যদি কংগ্ৰেছৰ চৰকাৰ আহে যদি বিজেপিৰ চৰকাৰ আপোনালোকে কি কি উন্নয়ন কৰিব কি কি আঁচনি আনিব জনসাধারণ আপনার সরকারখনক লৈ কিদরে আশ্বস্ত হব পাৰে আপনাদের সেইবিলাক কক আর নির্বাচনী ইস্তাহারত প্রত্যেক সরকারে ইমান ধুনিয়াক প্রতিশ্রুতি দিয়ে প্রত্যেক সরকারে কিন্তু তার এক শতাংশও প্রতিশ্রুতি পূরণ নকরে আপনার কাকলে যোৰহাটৰ উন্নয়নের কথা যদি আমি পাতো কংগ্রেসের পনেরো বছরিয়া যে শাসনকাল আসে আর বর্তমান বিজেপির এই চাৰে চাৰি বছৰ ইতিমধ্যে হৈ গৈছে কি পৰিৱৰ্তন দেখিছে যদি তুলনামূলক বিশ্লেষণ কৰে কি ক'ব চক এইবাৰ আমি সাধাৰণতে কওঁ যে ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ মানুহ যায় কিন্তু এইবাৰ ভোটাধিকাৰ নহয় হিতাধিকাৰ সাব্যস্ত কৰিবলৈ মানুহ এইবাৰ যাব আৰু দ্বিতীয় কথা হ'ল যে যি ধৰণে আচলতে আগতে ব্ৰিটিছে মানুহক নিমখ আৰু লাল চাহ খুৱাই মগজত একো নাই এতিয়া আত্মনিৰ্ভৰশীল ভাৰতৰ কথা কয় কিন্তু হিতাধিকাৰ সৃষ্টি কৰি পেলাই তেওঁলোকে মানুহক আৰু অন্য কথা ভাবিবলৈ দিয়া নাই আৰু আমাৰ যোৰহাটৰ প্ৰসংগ যদি আনো আমি যোৰহাটত 200 কোটি টকা আহিছিলে 200 কোটি টকাৰে যোৰহাট গভ স্কুল বনাইছে আমি স্বাগতম জনাইছোঁ যোৰহাটৰ ৰাস্তা পদূলি উন্নয়ন কৰিছে দুই কাষে ফুটপথ বনাইছে সেইটো আমি স্বাগতম কৰিছোঁ কিন্তু সেই 200 কোটি টকাই হিতেন্দ্ৰ নাথ গোস্বামীয়ে কিন্তু কেইটামান প্ৰতিশ্ৰুতি দিছে সেই প্ৰতিশ্ৰুতি দিয়াৰ বাবে আজিলৈকে আমি দেখা নাই প্ৰথম প্ৰতিশ্ৰুতিটো হৈছিলে যে কাৰ পাৰ্কিং আজিলৈকে কাৰ পাৰ্কিং হোৱা নাই পূজাডবী দুই কাষে তেওঁলোকে পাৰ্ক বনোৱাৰ কথা কৈছিলে বৰঞ্চ পাৰ্ক বনোৱা দূৰৰে কথা তাত জাবৰ দম হৈ পেলাই অস্বাস্থ্যকৰ পৰিৱেশ এটা সৃষ্টি কৰা আমি দেখিবলৈ পাইছোঁ আমাৰ ষ্টেট পেথৰ তাত বিকাণ্ড স্বামীয়ে কৈছিলে যে তাত মহিলাৰ কাৰণে সবলীকৰণৰ কাৰণে বহুমূলীয়া বজাৰ নিৰ্মাণ কৰা বজাৰ নিৰ্মাণ কৰা আমি দেখাব পৰা নাই পুৰণা চিভিলত তেওঁ কৈছিলে যে এটা ক্ৰম অত্যাধুনিক ক্ৰম চেণ্টাৰ খোলাৰ কথা কৈছিলে কিন্তু আজিলৈকে কিন্তু তাত আমি পুৰণা চিভিলত তেনেকুৱা হোৱা দেখা নাই এই সমস্যাবিলাক লৈ পেলাই এই প্ৰতিশ্ৰুতিবিলাক কেতিয়া তেওঁ পূৰণ কৰিব সেইটো এটা ডাঙৰ সাথৰ হৈ যোৰহাটবাসীৰ বাবে ৰৈছে মই গোটেই প্ৰশ্নখিনি গৌতম আমি বিজেপিৰ প্ৰতিনিধি আৰু আছে ক'ৰবাত আপুনি আছে কি কয় মই নমস্কাৰ মই সামগ্ৰিকভাৱে এটা কথা ক'ব বিচাৰিছোঁ তেওঁলোকে কৈ আছে আপোনালোকৰ দুটা পন্থ নেকি দুটা পন্থ নেকি মই এটা কথা এতিয়া স্পষ্ট কৰি দিছোঁ যোৰহাটৰ বিধায়ক যদি ময়ো হওঁ বিজেপিৰ যিজনেই নহওক কিয়
উন্নয়ন হবই উন্নয়ন হবই যদি কাঠৰ মুহাও হয় কিন্তু কংগ্ৰেছত ৰাণাদা পল্লৱী বাইদেউ ৰূপজ্যোতি বাহিৰে কোনেও এটো চিন্তাও কৰিব নোৱাৰে কাৰণ এটো তেওঁলোকৰ বাপতিয়া সম্পত্তি আনকি এতিয়া আজি তাৰিখতে যদি কোনোবা এজন কংগ্ৰেছৰ দিনত জিলা পৰিষদৰ সদস্য আছিলে তেওঁ পুতেকেহে পাব সেইটো অবধাৰিত পৰিয়াল কেন্দ্ৰিক হয় আছে পৰিয়াল কেন্দ্ৰিক পৰিয়াল কেন্দ্ৰিক কংগ্ৰেছৰ জয়ন্ত জয়ন্ত কৈছে আমি আমি দুইটা পক্ষৰে শুনিছো বিজেপিৰ পক্ষও শুনিছো আমি কংগ্ৰেছৰ পক্ষ আৰু নতুন দল আছে নতুন দল অসম জাতীয় পৰিষদৰ কোনোবা আছে নেকি নিগন্ত অসম জাতীয় পৰিষদৰ আছে যথেষ্ট সংখ্যক সদস্য আছে ইয়াতে অকণ যদি আপুনি আগুৱাই যাব মই মই গোটেই কথাটো কৈছো যে সামগ্ৰিকভাৱে তিয়কত তথা আজোৰা চলি আছে মই যদি ইয়াক লৈ অলপ ল'ব পাৰোঁ মই প্ৰতিনিধি আছে মই প্ৰথম অমৰজ্যোতি শইকীয়াৰ ওচৰলৈকে আহিছোঁ আপোনালোকক আপোনাক পোনপটীয়াভাৱে সুধিছোঁ যে এ জি পি আপোনালোকৰ মিত্ৰ দল তাৰপিছত কিন্তু আপোনালোকে আজি বিৰোধিতা কৰিছে আপোনালোকে সমষ্টি বিচাৰিছে কিয় ধন্যবাদ প্ৰথম কথা হ'ল এবাৰ তেওঁ সমষ্টি সৰ্বসাধাৰণ ৰাইজে ভাৰতীয় জনতা পাৰ্টিক বিচাৰিছে অসমত দেখিছে ভাৰতবৰ্ষত দেখিছে তেওঁ সমষ্টি ৰাইজে বিজেপিৰ এজন বিধায়ক বিচাৰিছে বিজেপি হোৱাত বিচাৰিছে আজি আমাৰ ভাৰতীয় জনতা পাৰ্টিৰ মিত্ৰজোঁটৰ বিধায়িকা আছে তৎসত্বেও আমি এইকাৰণে বিচাৰিছোঁ যে তেওঁকৰ কাম বহুত কৰিবলগীয়া বাকী আছে স্বাধীন হোৱা 73 বছৰৰ পিছতো আমাৰ তেওঁকৰ যি উন্নয়ন হ'ব লাগিছিলে কংগ্ৰেছে 40 বছৰ ওপৰত বিধায়ক আছে অসম গণ পৰিষদৰ 20 বছৰ আছে সি পি আই 5 বছৰ আছে জনতা পাৰ্টি 5 বছৰ আছে 40 বছৰ যিটো দলৰ বিধায়ক থাকিলে সেই দলৰ তিয়কত উন্নয়ন শূন্য কৰিলে আজি তিয়কৰ যিসমূহ জ্বলন্ত সমস্যা আছে বান গৰাখাৱনীয়া সমস্যা সেই সমস্যাৰ কাৰণে পূৰ্ৱৱৰ্তী বিধায়কসকলে একো নকৰিলে আপোনালোকৰ মিত্ৰ দলৰ বিধায়ক আছিলে যোৱা 5টা বছৰ কিমান উন্নয়ন আজি মিত্ৰ দলৰ বিধায়ক থাকিলেও আমাৰ চৰকাৰে উন্নয়ন কৰিছে আজি চাওক তিয়ক সমষ্টিত 3টাকে পাৱাৰ ছাবষ্টেচন হৈ আছে ৰাষ্ট্ৰীয় বীৰ লাচিত বৰফুকন মৈদামত 1 কোটি টকা দি উন্নয়ন কৰিছে ঢেকীয়াখোৱা নামঘৰত 1 কোটি টকা দিছে তিয়ক সমষ্টি আজি ৰাস্তা পদূলি চাওক 5 বছৰত 5টা ছিগনেচাৰ প্ৰকল্পত কাম হৈছে সৰ্বাধিক উন্নয়ন এখন চৰকাৰৰ দিনত হৈছে বিধায়ক কোন আছে এইটো কথা নাই কিন্তু তথাপিতো যে আপোনালোকে দল বিচাৰিছে আমি এইকাৰণে বিচাৰিছোঁ যে তিয়কবাসীয়ে ভাৰতীয় জনতা পাৰ্টিৰ এজন বিধায়ক বিচাৰিছে আৰু ভাৰতীয় জনতা পাৰ্টি সেইকাৰণে আমি দলৰ পৰা আমি অনুৰোধ আহিম মহিলা আছে তিয়কৰ ৰবা সুধিম মই অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ আপোনাৰ আপোনালোকে আজিৰ তাৰিখত যদি আপোনালোকে আপুনি এগৰাকী প্ৰাৰ্থিত্ব প্ৰাৰ্থী হয় কেনেকুৱা ধৰণৰ আপুনি কি কাম কৰিব যিহেতু আজিৰ তাৰিখত আপোনালোকৰ মিত্ৰ দলৰ বিধায়িকা আছে তথাপিতো আপোনালোকে এইবাৰ আসনখন বিজেপিয়ে বিচাৰিছে কিয় বিচাৰিছে হয় আমাৰ ভাৰতীয় জনতা পাৰ্টি যিহেতু সংগঠন শক্তিশালী আমি প্ৰতিটো ক্ষেত্ৰতে দেখি আহিছোঁ যে আমাৰ বুথ পৰ্যায়ৰ পৰা আমাৰ সংগঠন ইমান ধৰণে শক্তিশালী হৈছে যে প্ৰতিজন কাৰ্যকৰ্তাই আমাৰ এজন ভাৰতীয় জনতা পাৰ্টি প্ৰাৰ্থী বিচাৰিছে আৰু আমি আশা কৰিছোঁ যে ৰাজ্যিক নেতৃত্বই আমাৰ এই আশা দাবী পূৰণ কৰিব প্ৰয়াসী হিচাপে দলৰ সাংগঠনিক আগবঢ়াই আহিছোঁ আৰু আমি আশাবাদী যে আমি দেৰগাঁও সমষ্টি বাকী আছে আৰু প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ সমষ্টি এতিয়াও বাকী আছে তিতাবৰ সমষ্টি বাকী আছে আমি দুয়োটা সমষ্টিৰ কথা পাতিম জনতাৰ কথা পাতিম নৱপ্ৰজন্মৰ কথা পাতিম কিন্তু তাৰ পূৰ্বে লৈছো আন এটি চমু বাণিজ্যিক বিৰতি বিৰতিৰ পিছত আমি পুনৰ স্বাগতম জনাইছো আৰু যোৰহাটৰ ৰাইজ আমাৰ সৈতে আছে আৰু সময় যিমানেই বাগৰি গৈছে সিমানেই মানুহৰ ভিৰ ৰাইজৰ ভিৰ ইয়াত বৃদ্ধি পাইছে ৰাজু আমি পুনৰ আহিছো জনমঞ্চৰ মঞ্চলৈ প্ৰতিনিধি বহুকেইগৰাকী আছে গতিকে সকলোকে মই মাইক্ৰফোন আগবঢ়াই দিছো এইবাৰ মাইক্ৰফোন মই কিছু সময় লৈ লৈছো যুৱ প্ৰজন্মৰ প্ৰতিনিধি আছে যিহেতু যুৱ প্ৰজন্মৰ ভূমিকা অপৰিসীম এটা নিৰ্বাচনত গতিকে যুৱ প্ৰজন্মৰ প্ৰতিনিধি হিচাপে কি কব 2021 চনৰ নিৰ্বাচনক লৈ আশা প্ৰত্যাশা কি আপোনালোকৰ ধন্যবাদ নিউজ 18 প্ৰথমতে মই বিজেপিৰ দলৰ যিটো বিজেপি শাসন চলিছে তেওঁলোকক ধন্যবাদ জনাইছো এই কাৰণে মই ধন্যবাদ জনাইছো তেওঁলোকে উন্নতি নামৰ সম্পূৰ্ণ শেষ কৰি দিছে সেইকাৰণে বিজেপিৰ কাৰণে ধন্যবাদ জনাইছো প্ৰথমতে মই কৈছো মই যুৱ প্ৰজন্ম হিচাপে কৈছো তেওঁলোকে পেট্ৰল ডিজেলৰ দাম বঢ়াই দুখীয়া মূৰত মাথ মাৰ দিছে পিঁয়াজৰ দাম বঢ়াই দুখীয়া মূৰত মাথ মাৰ দিছে বংপুত্ৰ কাৰিম বুলি যি কৰিছিলে
এই বমপুত্ৰ আজিও কাৰিব নোৱাৰিলে তেওঁলোকে মুঠতে প্ৰতাৰণা আৰু প্ৰতাৰণা কৰিছে তো আমাৰ যুৱ প্ৰজন্মক প্ৰতাৰণা কৰিছে যুৱ প্ৰজন্মৰ নিবনুৱা সৃষ্টি কৰিছে মুঠতে যুৱ প্ৰজন্মক ধ্বংস কৰা এটা দল হ'ল বিজেপি দল সেইকাৰণে কৈছো বিজেপি মই সকলোকে ধন্যবাদ জনাইছো যোৰহাটৰ আজি যোৰহাটৰ আমি উন্নয়নৰ কথা পাতিবলৈ আহিছো যোৰহাট জিলাৰ উন্নয়নৰ কথা পাতিবলৈ আহিছো বিজেপি 2 কোটিত চাকৰি দিম বুলি কয় এই চাকৰি কত গল 16 মে তাৰিখত পিছত তালি দিবলৈ বান্ধিব লাগে বুলি বিজেপিয়ে যে কৈছিলে এই প্ৰতিশ্ৰুতি কলে গল 2 কোটি চাকৰি কাক দিলে বিএছএনএলৰ কিমান চাকৰি ধ্বংস কৰিলে কিমান প্ৰাইভেটাইজেশ্যন কৰিলে এই প্ৰশ্নৰ উত্তৰ যুৱ প্ৰজন্মক দিব লাগিব যুৱ প্ৰজন্ম আজি নিবনুৱা হৈ আছে বেংকৰ চাকৰি চাতাই কৰিছে উঠি অহা প্ৰজন্মই এবাৰ নিৰ্ণায়ক ভূমিকা ল'ব এই বিজেপিক ব্ৰহ্মপুত্ৰৰ পৰা দলিয়াই দিব উঠি অহা প্ৰজন্মই নিৰ্ণায়ক ভূমিকা ল'ব এইবাৰ নিৰ্বাচনত আপুনি কিবা ক'ব নিউজ 18ৰ সমূহ বিষয়ববীয়াক মই ধন্যবাদ কৃতজ্ঞতা জ্ঞাপন কৰিছো আৰু আজি এই জনমঞ্চত উপস্থিত থকা সমূহ সন্মানীয় ইয়াত যিসকল দলৰ প্ৰতিনিধিসকল আছে আৰু ভাৰতীয় জনতা পাৰ্টি আমাৰ অসম গণ পৰিষদ দল আৰু ভাৰতীয় জাতীয় কংগ্ৰেছ দল যিসকল ইয়াত আছে সকলোকে মই আন্তৰিক শ্ৰদ্ধা কৃতজ্ঞতা জ্ঞাপন কৰিছো মই এটাই প্ৰথম অনুৰোধ কৰিম যে সকলো প্ৰতিনিধিয়ে ইয়াত কোৱাৰ অধিকাৰ আছে সকলোৱে যুক্তিযুক্ততাৰে বক্তব্য ৰাখক হুলস্থুল নকৰিব হুলস্থুল নকৰাকে নিজৰ মন্তব্য ৰাখক যুক্তিৰে এজন এজনকে খণ্ডন কৰক আজি যদি মই কিবা এটা ব্যক্তিগতভাৱে মন্তব্য দিছোঁ মোৰ হয় আপোনালোকৰ উপস্থিতনৰ কোনোবা এজনে উঠাই দিয়ক তেখেতে যুক্তিয়ে খণ্ডন কৰক আমি হুলস্থুল কৰিলে কোনেও এই পৰিৱেশ আমি সুস্থিৰে ক'ব নোৱাৰিম মই প্ৰথমে এটা কথাই কওঁ যে যোৰহাটৰ আমি উন্নয়নৰ কথা ক'ব লাগিব উন্নয়নৰ কথা ক'বলৈ যাতে মই এটাই কওঁ বিগত সময়ত যিখন পৌৰসভা আছিলে এই পৌৰসভাখন সুস্থিৰ পৌৰসভা নাছিলে আৰু যাৰ কাৰণে গড় মূৰত আজিও পলিথিন জ্বলি আছে গড় মূৰ মুক্ত কৰিব নোৱাৰিলে ৰবক তাৰ পাছত সেই পৌৰসভাখন চলি থকাৰ পাছত যেতিয়া পঞ্চায়ত নিৰ্বাচন হ'ল দুখন চৰকাৰ থকাৰ অৱস্থাত যোৰহাট সমষ্টিত জিলা পৰিষদ কংগ্ৰেছ দলে আঞ্চলিক পঞ্চায়ত কংগ্ৰেছ দলে পঞ্চায়তৰ সৰ্বাধিক ৰাইজে পঞ্চায়ত কংগ্ৰেছ দলক দিলে এইবাৰো আমাৰ আশা যে যোৰহাট সমষ্টি ঠিক এইদৰে প্ৰাৰ্থী হিচাপে কংগ্ৰেছ দলে লাভ কৰিব আৰু যি আঁচনি দিছে আজি বিজেপি দলে আজি হিতাধিকাৰী সৃষ্টি কৰিছে এতিয়া 80,000 কোটি টকাৰ ধাৰ যিখন চৰকাৰ আমাৰ পূৰ্ব চৰকাৰ আছিলে তৰুণ গগৈ ডাঙৰীয়াৰ নেতৃত্বত 10,000 কোটি কথা ৰাহি কৰি চাই গৈছিলে আজি 80,000 কোটি টকা ধাৰ মূল্য বৃদ্ধিয়ে জনসাধাৰণ কোঙা কৰিছে গতিকে যোৰহাটত উন্নয়ন হৈছে পঞ্চায়তৰ দ্বাৰা যোৰহাটৰ মূল্য বৃদ্ধিয়ে সৰ্বসাধাৰণ ৰাইজক কোঙা কৰিছে নিবনুৱা দূৰীকৰণ নাই হিতাধিকাৰী সৃষ্টি কৰি নিৰ্বাচনী বৈতৰণি পাৰ চেষ্টা কৰিছে ধন্যবাদ ধন্যবাদ মই আহিম আপোনাৰ কাষলৈ হয় আপুনি আহক আপুনি কি ক'ব বিচাৰিব আজি নিউজ 18 অনুষ্ঠানৰ তৰফৰ পৰা কিবা ক'ব নেকি কওক নিউজ অনুষ্ঠানৰ তৰফৰ পৰা আয়োজিত অনুষ্ঠানত আমি সকলোকে ধন্যবাদ জনাইছো এই সন্ধিয়া সময়ত আমি যোৰহাটবাসী ৰাইজে উপস্থিত হৈ আগন্তুক নিৰ্বাচনত জনমত ল'বলৈ অহাত আমাৰ প্ৰত্যেকে ক'বলগীয়া কথাখিনি শুদ্ধভাৱে ক'বৰ বাবে আমি অনুৰোধ জনাইছো আমি ৰাইজৰ তৰফৰ পৰা মাত্ৰ বিজেপি কৰ্মকৰ্তাসকলক হুলস্থুল নকৰাকৈ 2টা প্ৰশ্ন কৰিব বিচাৰিছো সময় কম আমাকো বহুত সময় দিব নোৱাৰে বহুত ৰাইজ আছে মই 2টা প্ৰশ্ন কৰিব বিচাৰিছো সন্মানীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া সমষ্টিৰ মাজুলী আৰু অসম বিধানসভাৰ অধ্যক্ষ মহোদয় সমষ্টিৰ যোৰহাট সমষ্টি এই যোৰহাট সমষ্টি আৰু মাজুলী সমষ্টিৰ সংলগ্ন ব্ৰিজখন যোৱা 16 চনৰ নিৰ্বাচনৰ আগত আধাৰশিলা স্থাপন কৰিলে নীতিন গাডকাৰী ডাঙৰীয়াই পৰিবহণ মন্ত্ৰালয় কিন্তু এইখনত ক'ব বিচাৰিছোঁ আকৌ 5 বছৰ সময় হ'ব পিছত এতিয়া পুনৰবাৰ আহি ভূমিপূজন কৰিবলৈ বিচাৰিলে ভূমিপূজন কৰিলে একো নাই মই প্ৰশ্ন শুনি লওক মই এটা প্ৰশ্ন কৰিছোঁ শুনি লওক তেখেতৰ কথা শুনি লওক মই প্ৰতিনিধিৰ কাষলৈ আহিম প্ৰত্যেকটো দলৰ প্ৰতিনিধিৰ কাষলৈ আহিম শুনি লওক নাই আপোনালোকে শুনক এই প্ৰশ্ন মই প্ৰধানমন্ত্ৰী ডাঙৰীয়ালৈ অনুৰোধ জনাইছো মই প্ৰত্যাৱৰ্তনেৰে কৈছো প্ৰধানমন্ত্ৰী ডাঙৰীয়াক ভাৰতবৰ্ষৰ সন্মানীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াক প্ৰত্যাৱৰ্তনেৰে কৈছো MNC যোগেদি ইণ্টাৰনেশ্যনেল টেণ্ডাৰ হ'ল নেকি
ইন্টারন্যাশনাল টেন্ডার হোল্ডারে বিজেপি কমিটিসকলে কাইলে পাবলিসিটি কক মুখ্যমন্ত্রী হেমন্ত সোরেনকে পাবলিসিটি কক যে এমএনসি টেন্ডার হল কোন এমএনসি কোম্পানি ইয়াত দাখিল করলে যদি এমএনসি টেন্ডার যোগেদি ইন্টারন্যাশনাল হয়ে পেলে ইয়াত দাখিল স্থাপন করেছেন আমি স্বাগত জানাচ্ছেন মুখ্যমন্ত্রী হবেন গতি এনে ধরনের একটা মিছলিয়া প্রমাণ মই তাক জানালো ধন্যবাদ ধন্যবাদ জানাইছো দুই নম্বর প্রমাণ সন্মানীয় মই অধ্যক্ষ ডাঙ্গয়া যুবান সমষ্টির সন্মানীয় অধ্যক্ষ ডাঙ্গয়াক মই জানাব বিচাৰিছো বিজেপি কমিটিসকল গলি আপোনালোকে শুনক অসম বিধানসভাখন কোনো ক্লাব ঘৰ নহয় অসম বিধানসভাখন কোনো ক্লাব ঘৰ নহয় এই বিধানসভাত অসম গণ পৰিষদৰ তিনিজন সন্মানীয় মন্ত্ৰীয়ে পদত্যাগ কৰিলে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া মুখ্যমন্ত্ৰী ডাঙৰীয়াই পদত্যাগ পত্ৰ গ্ৰহণ কৰে নকৰে আমাৰ তাৰ ডাঙৰ কথা নহয় সেয়া মুখ্যমন্ত্ৰী একে ভিতৰত শুনক কিন্তু অসম গণ পৰিষদৰ সন্মানীয় মন্ত্ৰীকেইজনে ক'লে আমি বিউদি এখনত বহিম হিতেন্দ্ৰ নাথ গোস্বামী ডাঙৰীয়াই বিউদি এখনত বহুৱালে বহুত টকা খৰচ হয় বিধানসভাত কিন্তু তেওঁলোকে কোনদিনাখন শপত গ্ৰহণ কৰি অসম গণ পৰিষদৰ বিধায়ককেইজনে মন্ত্ৰী পদ গ্ৰহণ কৰিলে এই প্ৰশ্নৰ উত্তৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু আমাৰ সন্মানীয় বিধায়ক হিতেন্দ্ৰ নাথ গোস্বামী অধ্যক্ষ ডাঙৰীয়া দিওঁ এখেতৰ উত্তৰ কোনে দিব বিচাৰিব কোনে দিব আপুনি দিব মই ৰাইজৰ দলৰ প্ৰতিনিধিজনক প্ৰত্যাহ্বান জনাইছোঁ তেখেতে এবাৰ মাজুলী গৈ এবাৰ ভালকৈ চাই আহক মাজুলীৰ বাট পথৰ কেনেকুৱা ধৰণৰ উন্নতি হৈছে তাত ৰাইজৰ কেনেকুৱা মানদণ্ড হৈছে তাত বিজুলী বাতিৰ কেনেকুৱা যোগান হৈছে আৰু তেখেতে যিটো কৈছে যে আধাৰশিলাৰ কথা এই আধাৰশিলা কৰিবৰ কাৰণে বহুতখিনি প্ৰক্ৰিয়া আছে এই প্ৰক্ৰিয়াখিনি কৰোঁতে সময় লাগিব পুঁজিৰ যোগান ধৰিব লাগিব বিগত দিনত কভিড মহামাৰীয়ে ভাৰতবৰ্ষখনক কোঙা কৰি পেলাইছিলে তাৰ পিছতো আমাৰ চৰকাৰে ভাৰতীয় জনতা পাৰ্টি চৰকাৰে এটা 900 কোটি টকাৰ এটা প্ৰজেক্ট ল'বৰ কাৰণে সাহস কৰিছে আৰু ইতিমধ্যে টেণ্ডাৰ হৈছে আৰু আমি জনাত এল এন ডি ইনফ্ৰাষ্ট্ৰাকচাৰে এই কাম আৰম্ভ কৰিবলৈ আৰম্ভ কৰিছে গতিকে এইখিনিকে তেখেতক মই জনাইছোঁ আৰু তেখেতৰ তিতাবৰৰ কথা কৈছে তিতাবৰত বিগত তৰুণ গগৈ মুখ্যমন্ত্ৰীৰ দিনত তাত যিটো বাট পথ বনাইছিলে বাট পথবিলাক আজিৰ তাৰিখত একেবাৰে জৰাজীৰ্ণ জৰাজীৰ্ণ কিয় তাত অতি নিম্নমানৰ কাম হৈছিলে তাত ঠিকাদাৰ ৰাজ আৰু কংগ্ৰেছী ৰাজৰ মাজত মিলি তাত কাম হৈছিলে গোটেইবিলাক প্ৰজেক্ট তাত ফেইল হৈছে 200 কোটি টকীয়া পানী যোগান আঁচনি ফেইল গোটেইবিলাক ৰাস্তা ভাঙি ছিঙি টছ হৈ গৈছে গতিকে তিতাবৰৰ কোনো ধৰণৰ উন্নয়ন সাধিব নোৱাৰিলে এটা এটা জ্বলন্ত সমস্যা আমি সদায় বাতৰি পৰিৱেশন কৰোঁ যোৰহাটৰ পৰা গৌতম আছে আমাৰ সৈতে প্ৰায় আমি বাতৰি সম্প্ৰচাৰ কৰোঁ আপুনি প্ৰেৰণ কৰে সেই বাতৰি বহু প্ৰতিবেদন প্ৰস্তুত কৰিছে যোৰহাটৰ আৱৰ্জনাৰ সমস্যা নলা নৰ্দমাৰ সমস্যা এটা গুৰুতৰ সমস্যা এটা জ্বলন্ত সমস্যা তাৰ কিন্তু সমাধান আজি হোৱা নাই বিগত 10 বছৰ ধৰি যোৰহাট পৌৰসভাত আছো কিন্তু যোৱা 5 বছৰ পৌৰসভাত যি থাকিলো তাতকৈ আৰু নিলজ্জ বা লাজ লগাবলগীয়া এতিয়া মেম্বাৰ হিচাপে মই বহুত চৰম পালোঁ তেওঁলোকৰ নাৰী কেলেংকাৰীৰ পৰা ফাইনেন্স কেলেংকাৰীৰ পৰা কি নাই সেইখন পৌৰসভাত 5জনকৈ চেয়াৰমেন চেঞ্জ হ'ল 5জনকৈ ভাইচ চেয়াৰমেন চেঞ্জ হ'ল তাৰোপৰি গাড়ী মটৰ ঠিকা ঠুকুলি সর্বোচ্চ তেওঁলোকৰ যিখিনি হল সেইখিনি ৰেকৰ্ড মই নকলো হব ভাৰতীয় জনতা পাৰ্টিক এইটো কাৰণে ৰাইজে ভোট দিব ভাৰতীয় দিনত ভালকৈ মেট্ৰিক পাছ কৰিলে মাটি বনকি বহাব নালাগে চৰকাৰে সুন্দৰ ফেচিলিটি দিছে তাৰ কাৰণে ভালকৈ ভোট দিব আমাৰ অনুষ্ঠান অব্যাহত থাকিব ৰাইজ এই মুহূৰ্তত ওলাই আহিছে বহু ৰাইজ হেলগোল ভাঙি ওলাই আহিছে আমাৰ এই জনমঞ্চলৈ বহুজন আমি কথা শুনিম প্ৰাৰ্থিত প্ৰত্যাশীৰ কথা শুনিম তিতাবৰ আৰু দেৰগাঁও সমষ্টিৰ বিষয়ক আমি বুজ ল'ম তাৰ পূৰ্বে লৈছোঁ আন এটি বাণিজ্যিক বিৰতি বিৰতিৰ পিছত আমি পুনৰ স্বাগতম জনাইছোঁ আপোনালোকক আপুনি চাই আছে নিউজ 18 অসম নৰ্থ ইষ্টৰ এই মঞ্চ জনমঞ্চ রাজু ইতিমধ্যে বহু লোক আছে অভিযোগ প্রতি অভিযোগ বহু আছে দলীয় আমি মঞ্চ হিসাবে দলীয় নেতা সকলের কথা পাতিছো কিন্তু এ আসলে জনমঞ্চ আমি জনতার কথা কথালো যাম প্রথমতে যেহেতু বিজেপিয়ে কিছু অভিযোগ আনিছে তেওঁলোকক কথা কবলে দিয়া হোৱা নাই প্রথমতে মই আপোনাৰ কি কব লগা আছে প্রত্যুত্তর দিব লগা আছে দিলো দাদা মই সেইটো কবলে বিচাৰিছো কি কংগ্রেসে দলে যেটো আজি কৈছে কি বিজেপি সরকার মানে আপনার উন্নতি করা নাই বা ডেভেলপমেন্ট করা নাই মই সেইটো শুনি পেলাই হাঁহিছোঁ কি আজি ইমান বছৰ যিটো মানুহ লুটি লুটি মানে অসমৰ জনতাকে খালে গোটেই বছৰ আপুনি যোৰহাটত আজি যিটো আপুনি আহিছে ইয়াৰ আগতেও আপুনি আহিছিলে কিমান স্মুথলি আপুনি আহিছে সেইটো দিবলৈ সুযোগ দিয়া হ'ব আপুনি কেনেকুৱা যোৰহাটত আহিছে কেনেকুৱা উন্নতি হৈছে সেইটো আপুনি ৰাস্তাৰ কাষতে গম পাইছে তাৰপিছত আপুনি কওক ব্ৰহ্মপুত্ৰ পানী যিটো তেওঁ ক'লে মানুহে জন্ম দিব পাৰে লেকিন পালন কৰাটো চবতকৈ ডাঙৰ কথা বুজিছে নাই শিলান্যাস কৰাটো বহুত ইজি কথা লেকিন তাক পূৰণ কৰা সেইটো বিজেপি কাম হয়
नेक्स्ट मैं कैसो आज जी मानु कैसे जाति ध्वस कर जाति क्वस करा ना आम बीजेपी दले हिंदुस्तानी सनातनी धर्म लगत जाति ला चलि कारणे सी ए ए आनी से जो आम हिंदू मानु जो अपना विस्थापित हो पे कष्ट पाया तक आम इते आदरणी जानवे विचारिश आम बांग्लादेशीक इते बहुत दिया ना आम बांग्लादेशी लोग सुखु पानी ऊलवा ना थे पौर सभा कथा जी कले अपनी एक पौर सभा गोटे चुसी पे खा पे अपनी बहि गल तार पीछे दले आस्तु सीजिल समय लगिले डेढ़ बस कांग्रेस सरकार आम पौर सभा सपोर्ट करा ना तार पीछे आम तीन बस आज जोरहाट नगर अंचल जब चाय गोटे रास्ता पानी दलंग अपना नाला ड्रेन सब दिशो कोरोना टाइम आज जिमान राइज आते हुकी हो पे बहि आते तो बीजेपी गवर्नमेंटे जदि बीजेपी जदि नहलते इते एने मानु कूट नाखाले निश्चय प्रथम कथा हल कि बीजेपिये जीजन आम जोरहाटर विधायक अक पंचायत रास्ता आधारशिला क्या रास्ता बर्तमान लगे हो उठा ना कबा कबा एटा दुटा हो नम्बर कथा आम के मानि लब नो बांग्लादेशी स्थापन करो जुक्ति अंगत नलरेडी बांग्लादेशी लले तीन नम्बर छय नंग दफा तो निश्चय निश्चय उत्तर विचार उत्तर विचार अपना विचार कैसे कहे नामाने बांग्लादेशी बोझा अलरेडी लैसे का कथ विषय मैं युकार नकों कारण इतिम्य राइजर जनजीवन पर यह शेष हो गई है इतना काइज व्यस्त नयन राइज आ और उन्नयन बीजेपी आए गति के बीजेपी राइज आए और प्रमाण 2016 सन एप्रिल इलेक्शन हम मे माह निर्वाचन रिजाल्ट राइजे गम पा कार समर्थन थका कार समर्थन नथका सम्पूर्ण ऊल्प और द्वित कथा मैं कथा क्लियर विचार द्वित कथा क्लियर विचार पानी जोान आँचन कथा जी कथा कैसे जो कल आमार जी ब्रह्मपुत्र पानी अना जी आँचन आमार सम्मानीय विधायक हितेन्द्र नाथ गोस्वामी डांगरिया द्वारा उद्बोधन करा होल तार पिछत आमार विभागीयभावे एखन संबाद मेल होइसिल आरु सेइ संबाद मेलत मयो उपस्थित आसिलु तात प्रथमते चारिखन पंचायत इतिमध्ये आरम्भ करा होइसे आर प्रोजेक्ट क्रमे जोरहाटर लगते जोरहाट मरियनी देरगाव टियक चारिटा समष्टिलैके सम्प्रसारित हब कारण एदिनत हुआ कथा नहय कारण 15टा बछर कांग्रेसर शासन दिन मुख्यमंत्री प्रयत् कब ना मृत व्यक्ति मुख्यमंत्री हिसाब से जोरहाट आय ब्यागम एज विधायक जोरहाट आंदरता बसरे कि पानी खुआ नारे कि हितेन्द्र नाथ कथा हितेन्द्र नाथ गोस्वामी डांगरियार तत्परत आम खुआ पानी व्यवस्था कल आरम्भ और द्वित आक जोरहाट एटाले दुन फ्लाईओवर इतिम्य आमार एखर नवालीत आम कम चलि और जेल उदरखन आम इतिम्य आधारशिला और तृतय फ्लाईओवर प्रशासनिक अनुमोदन इतिम्य हो गई है और तक आज और कथा आपल भल खबर मैं जोरहाटबी राइजों कारण कब विचार आज आम जी बार लाइब्रेरी आम अधिवक्ता जी कार्यालय कार्यालय बहुमहलिया एटिंग मंगलबारे आधारशिला हब और जोरहाटबी कारण अत्यंत सुखर विषय और विभिन्न जोरहाट नगर लगते जोरहाटर आशे पाशे रास्ता पदूल आपुनि निजे गई साक के बहलीकरण से और द्वित कांग्रेस दिन जोरहाट जी दुर्नीति दुर्नीति कथा कबले जी जाओ एसप्ता बहिल शेष नौ राजू आमार मजद अगपर जोरहाट विधायनी दल सभापति डांगरिया आए मैं प्रश्न तखे उत्तर तो जानवर चेस्ा कर राजनीति कचित आए यह कारण कैसे राजनीति करलो मिसा कथा कहो उचित कथा नहर प्रयत् मुख्यमंत्री तरुण गगो डांगरिया आम यह मुहूर्त स्वागत जानम यह स्वागत जानम
जोरहाटर मेडिकल कलेज तखेर परशत सृष्टि हल टेक्सटाइल इन्स्टिट्यूट तखेर परशत सृष्टि हल आम यह मुहूर्त कृतज्ञता जानम किगे यू कथाओ कम जखेर मुख्यमंत्रित पाशत जोरहाटर जी उन्नयन हम लगे उन्नयन तो कितु जी मते हम लगे मते उन्नयन नहल मात्र साइकिल हाउस आगर रास्ता तो बहल कर तार कारण धन्यवाद जानम किंतु बर्तमान विधायक जीगी पंद्रह बस कॉग्रेस राजत्व कालक जोरहाटर जी उन्नयन हल तार तुलना जी आम चाँ आज बीजेपी प्रतिनिधित्व करा जोरहाटर सम्मानीय विधायक हितेन्द्र गोस्वामी हितेन्द्र नाथ गोस्वामी नेतृत्व जोरहाटर उन्नयन हो आम स्वीकार करम यू आम सचा कथा स्वीकार कर उचित कथा लगे लगे आम यू कथाओ कम जो पंद्रह सत्र बस कॉग्रेस बंधु मूल बेह पा नागे जोरहाटर दुर्नीति जथेष ये मैं कैसा राजभवे कैसा पुलिस अफिसार ट्रेन्सफार क्षेत्र कि पैसा लैसी मंडल ट्रेन्सफार क्षेत्र पैसा लैसी कैरेली ट्रेन्सफार क्षेत्र पैसा लैसी कितु आम एट कथा निश्चित भावे कम हितेन गोस्वामी दायित्व थका एम एल ए हर पाशत जोरहाट के घटना पवित्र केने घटना प्रचलित हा ना मैं पेशा जो अधिवक्ता जोरहाटर सको धरण कथा आम गम पा और आज आम कब लगे जोरहाटर उन्नयन कारण बीजेपी और ए जि पिये उन्नयन क्या कह आ বিজেপি প্রতিনিধিসকলে এজিপিসকলে যে উন্নয়ন হয়েছে আগতে হওয়া নাছিল এটা একেবারে মিছা কথা উন্নয়ন একেদিনাই নহয় উন্নয়ন হচ্ছে এটা ধারাবাহিক প্রসেস আজি আমার 2001 সনের পৰা অসমত যেতিয়া প্রয়াত মুখ্যমন্ত্রী তৰুণ গগৈ দেৱে শাসনভার লৈছিল তার আগলে আপনাদের আগবাড়ি যাও দদর গাত থকা রাস্তাবিলাক আজি পকা হল কন্টিনিউয়াস প্রসেস রাস্তা পদূলি সদায় হয়ে থাকিব আমাক সামগ্রিক উন্নয়ন লাগে সামগ্রিক উন্নয়ন কংগ্রেসে কৰি থৈ গৈছে রানা গোস্বামী যোৰহাটৰ যেটা বিধায়ক আছিল তেতিয়া আমার যোৰহাটৰ মেডিকেল কলেজ এনআইডি ইনস্টিটিউট অফ ডিজাইন আমার প্ল্যানেটরিয়াম এইবিলাক ভূপদৈ দলং ভূপদৈ নদীর উপর দলং এটা সামগ্রিক উন্নয়ন স্থায়ী উন্নয়ন স্থায়ী উন্নয়ন হয়েছে গতিকে স্থায়ী উন্নয়ন विपक्ष বাইদেউগৰাকী সুধ আজি পোন্ধৰ বছৰে তেওঁ জনপ্ৰতিনিধি তেওঁ জনপ্ৰতিনিধি হৈ নিজৰ ঘৰৰ মুখৰ ৰাস্তাটো বনাব পাৰিলেনে নাই অন্ততঃ এতিয়া জোতা খুলি যাবলগীয়া নহয় বুজিছেনে এতিয়া জোতা খুলি যাবলগীয়া নহয় তেওঁ গেট ভালকে তেওঁ কাট কৰি কেনেকৈ ৰাস্তাটো কৰি তেওঁ নিজৰ ৰাস্তাটো ভাল কৰিব আজি আপনার যদি ব্রহ্মপুত্র যদি মাথাউরি মান্ধাতা যুগতে যদি মাথা মানে গালি পড়া নাই দে স্বাধীনতার পিছর পরায় দেরগাঁও সমষ্টিটো প্রত্যেকজন দলের প্রতিনিধিয়ে মানে দল কোয়া নাই প্রতিনিধিয়ে প্রবঞ্চনা করে আছে প্রতারণা করে আছে দেরগাঁও সমষ্টির রাস্তা ঘাটর অবস্থা নাই হুলস্থুল পিছত করবে এবার হুলস্থুল আপনার যি লিডার হোক যি পার্টি হোক হয়ে থাকুক দেরগাঁও সমষ্টির রাস্তা ঘাটর অবস্থা নাই হসপিটালের কোয়ার্টার আছে ডক্টর নাই তাত উৎপাদনের বহুত সোর্স আছে কিন্তু উৎপাদন করব পরাকে কোনো আসনি নাই তাত ঠিকবিলাক আপনার তাত খেতি করব পড়া সুবিধা আছে জলসিঞ্চনের আপনার এটা কি কয় ব্যবস্থা আছে কিন্তু তার পানি নাই এই কথাবিলাক আমি চিন্তা করব লাগিব দেরগাঁও সমষ্টিয়ে কিন্তু এইবার কথা কব পাঁচটা বছর শুই থাকি পাঁচটা বছর শুই থাকি ইলেকশনের সময় সকল আধারশিলা বনাবলে জায়গা নিদেও এইবার দেরগাঁও সমষ্টির কথা কব দেরগাঁও সমষ্টির বিধানসভার কথা কব দেরগাঁও সমষ্টির রাজপথার কথা কব এইবার কোনো একটা দলক ভোট ব্যাগ হিসাবে ব্যবহার করবলৈ সাধারণ জনতাক ভোট ব্যাগ হিসাবে ব্যবহার করবলৈ দিয়া নহব জনমঞ্চত আমি জনতার রায় লব লাগিব ইয়াত সিনিয়র সিটিজেন আছিল কেইগৰাকী মান আপুনি আহক আপোনাক বিচাৰিছো ইয়াত আহক যোৰহাটৰ সমস্যা আপুনি কোন সমষ্টিৰ পৰা এফালে এফালে ঘূৰি লওক আজি সরকারখনে যদি মই যিটো নিউজ পেপার শুনি আছো বা আপোনালোকৰ চেনেলত দেখি আছো ইমান কোটি টকা ধার কৰি এই উন্নয়ন কামখিনি কৈছে সেই ধারখিনি বোঝা কার উপর পড়িব যদি তাৰ বেলেগ সরকারও আহে আমার মূল ওপর পড়িব আমার মূল ওপর পড়িব কারো সরকার মূল ওপর নকরে সেয়েকে অনুরোধ জানাইছো সরকারে যাতে ভালদরে আগবাড়ি যায় ধন্যবাদ আপনি আপনার আপনাকে মই আমন্ত্রণ জানাইছো আপনার অপলকিয়াখিনি কওক
আপনার পরিচয় জনাব। মই পেশা অধিবক্তা, কোনো রাজনৈতিক দলের প্রতি মোৰ কোনো ধরনের সাপোর্ট বিশেষ নাই। উন্নয়ন হয়েছে একটা অবধারিত প্রক্রিয়া, কিন্তু যোরহাট মাজুলী পাঁচ বছর আগতে আধারশিলা স্থাপন করা দলংখনের একো কাম নকৰি আকৌ নির্বাচনের প্রাক্ষণত আধারশিলা স্থাপন করাটা আসলে খুব লজ্জাজনক কথা মই লাজ পাইছো। আৰু কিছুমান ভিজিবল চেঞ্জেস আমি দেখিছো, কিন্তু আৰু বহুত করণীয় থাকি। বিরতির পিছত আমি পুনৰ স্বাগতম জানাইছো। আপুনি চাই আছে জনমঞ্চ যোরহাট বাকী রাইজর মাজত। আজি আমি উপস্থিত হয়েছো, দিগন্ত আছে আমার সঙ্গে, আমার সঙ্গে আছে জ্যোতিপ্রসাদ। এই মুহূর্তে আমি দিগন্ত বহু সমস্যার বিষয়ে বুঝ লৈছো। চাহ জনজাতি, চাহ জনগোষ্ঠীর বহু সমস্যা আছে, জনজাতিকরণের দাবি আছে, এতিয়াও সম্পূর্ণ হওয়া নাই সেই দাবি। গতিকে যদি কিছু প্রতিক্রিয়া এই মুহূর্তে লব পারো। জয়ন্ত, আপনি একটা কথা ঠিকই কথা উল্লেখ করেছে, যেহেতু বাটপথর উন্নয়নেই কেবল উন্নয়ন নয়, যে সামগ্রিকভাবে উন্নয়ন হবার কৃষিখণ্ডর উন্নয়ন হব লাগিব, সমান্তরালভাবে উদ্যোগীকরণের কথা থাকিব। সেই ক্ষেত্রতো কিন্তু যোরহতিয়া রাইজে, যোরহাটর সচেতন রাইজে চিন্তা চর্চা করার প্রয়োজন আছে। মই এই কথাখিনিকে প্রথমতে জানিবলৈ চেষ্টা করিম। মই আপনার ওসলে আইছো, বাটপথর উন্নয়ন হয়েছে বা রাস্তাঘাটর উন্নয়ন হয়েছে, কিন্তু সেয়াই জানো একটা সমষ্টির উন্নয়ন হব পারে, উদ্যোগীকরণের কথা আছে, কৃষিখণ্ডর কথা আছে, সেই ক্ষেত্রে কিমান দূর উন্নয়ন হয়েছে যোরহাট জেলাখন? প্রথম কথা চক, প্রথম কথাটা হয়েছে যে যোরহাটর উন্নয়ন বলে কলে একদম সম্পূর্ণরূপে এবার নচ্ছাত হয়ে গেছে। আপনার মানে একটা উদাহরণ দেখাই চক, যোরহাটত একটা মাল্টিস্টোরি কার পার্কিং আসে, সেই কার পার্কিং আজ অটত নিয়ে নহল, সেটা কংগ্রেসের নিয়তো দুর্নীতি হল, বিজেপির নিয়তো দুর্নীতি হল। আপনি তারপর দেখব ওমেন ইউনিভার্সিটি সেইখানের ব্যবস্থাটো বিজেপিয়ে সম্পূর্ণ ধ্বংস করে পেলালে। তারপর আপনি দেখব যোরহাটর কোনো পথারত জলসিঞ্চনের সুবিধা নাই, কৃষকসকলে কোনো ধরনের খেতিপথার করবা নাই। তৃতীয় কথাটো আপনি দেখব যে যুবক আজি হাহাকার অবস্থার সৃষ্টি হয়েছে। আজি আপনি কৈছে যে বাটপথর উন্নতি হয়েছে, কিন্তু আপনি চাওকচোন যে 80,000 কোটি টাকা ওয়ার্ল্ড ব্যাঙ্কর পৰা লোন লৈ আমাক লোনের বোঝা দিয়ে বাটপথর উন্নতি করেছে। তো এই যে লোনের যে বোঝা, এই কোনে মারিব? মানুষের ট্যাক্সর পরাই মারিব লাগিব। আজি সকলোতে আজি ট্যাক্স বহাইছে। আজি চাও এওঁলোকে, মই এটা প্রশ্ন উত্তর দুটা প্রশ্ন উত্তর দিব বিচাৰিছো। যে প্রথম প্রশ্ন কৈছে তেওঁলোকে কা বোলে হেনো অসমীয়া জাতি বসাবলে আনিছে। প্রথম কথা, কাখনে অসমীয়া জাতি, শুনা শুনা, মই কবই লাগিব, কা আমি নামানো, আগতেও মনা নাই, আজিও নামানো, কাইলেও নামানো। আর অসমৰ ৰাইজে এবার কার বিরুদ্ধে ভোট দিব, এবার কার বিরুদ্ধে ভোট দিব? একচুয়ালি উন্নয়ন বলে কলে উন্নয়ন যথেষ্ট উন্নয়ন হয়েছে, আপনার কৃষি ক্ষেত্র বলে কথা নাই, গোটেখিনিতে উন্নয়ন হয়েছে। আপনার প্রথম কৃষি ক্ষেত্রের লগে যোগাযোগ কথা আহে, রাস্তা প্রতিখন পঞ্চায়েতের প্রতিটা রাস্তা পকা, খেতিয়কে খেতি করব ধুনিয়াকে পকা হয়েছে। গতি মানে তার মাজে একটা কথা কব খুঁজো, এখেতে কইছিলে কা আমি নেমানো, কি তখেতে কা নেমানে, কা তখেতে কা নেমানে, আমি আমি সবাই কা কিন্তু মানু, আমাক আর নেলাগে। আজি এটা বছর আগত রাস্তার টায়ার জ্বলা, রাস্তার টায়ার জ্বলা রাস্তাবিলাক বেয়া হওয়া, এটা ভালেই হওয়া নাই, কিন্তু আমি কা মানু। মানে আকো আহিম এগারী জ্যেষ্ঠ নাগরিক আছে, মানে আপনার ওসর আছি, অকনমান যদি ঠিয় হয়ে দিয়ে পোনপটিয়া প্রশ্ন, একটাই প্রশ্ন, যোরহাট জেলার উদ্যোগীকরণের ক্ষেত্রে কিমান হল যা পাঁচটা বছর, কৃষি খণ্ডত কিমান উন্নয়ন হল, গ্রামাঞ্চলের রাইজর কিমান উন্নয়ন হল? একে কথা কবলে গেলে একটা বিগ জিরো। আপনি সব উদ্যোগীকরণ যোরহাটো বাদ দিয়ক, অসমতে নাই, আজি আগর যখন প্রধানমন্ত্রী আসিলে তেওঁলোকে উদ্যোগ গড়িলে, আর নরেন্দ্র মোদিয়ে উদ্যোগ বিক্রি করলে, আর উদ্যোগীকরণ হব কেনেকে কক আপনি? রূপজ্যোতি কুর্মী আমার মরেনি সমষ্টি, রূপজ্যোতি কুর্মী আর মাকর দিনের প্রায় যান দুর্নীতি করে আছে মরেনি সমষ্টি, আমি দেখি আছো, আমি গ্রাউন্ড রিপোর্ট দিম, আমি গাঁর মানুষ কইছো। আর প্রথম কথা তো কইছো, আজি মরিয়নি সমষ্টির কথা কবলে এই ভাড়া করা মানুষ মরিয়নি সমষ্টির বেলেগ সমষ্টির মানুষে মরিয়নি সমষ্টির কথা কৈছে, আমি লজ্জিত হয়েছো আজি মরিয়নি সমষ্টির আহি পেলায় ভাড়া করা মানুষ আহি পেলায় মরিয়নি সমষ্টির কথা কবলে কি জানে আমি কম? প্রথম কথা তো কইছো, মরিয়নি সমষ্টির রূপজ্যোতি কুর্মীয়ে যান গাঁও পঞ্চায়েতর কাম, এই গাঁও পঞ্চায়েতর কাম আধারশিলা লাজ লাগি আছে, আমার লাজ লাগে, আধারশিলা কইছে, কিন্তু সেই গাঁও পঞ্চায়েতের ওয়ার্ড মেম্বার সকলে যান কষ্ট করেছে, বিজেপি সরকার হওয়ার পাছত প্রথম আমার গাঁও পঞ্চায়েতের এবার বিজেপি পঞ্চায়েত হয়েছে, ওয়ার্ড মেম্বার সকলে কি কষ্টরে রাস্তা পদলি দিছে, তারপর রূপজ্যোতি আহি পেলায় উদ্বোধন করেছে, উদ্বোধন করে লাজ নাই এবার আমি দেখা
আমার বৰিয়নি সমষ্টি জিমান আমার কিমান শক্তি আছে লোকে দিব লাগিব হয় আপোনাৰ আপোনাৰ পৰা আপোনাৰ পৰিচয়টো মই যুৱ ছাত্র পৰিষদ মৰিনি পৰা আহিছো মই মৰিনি পৰা অসম জাতীয় যুৱ ছাত্র পৰিষদ মৰিনি আঞ্চলিক মৰিনি ইখন হল এনেকুৱাটা হৈছে সদায় মাহিয়াৰ চকুৰে চাই আছে নগা সমস্যাই হোক হাতি সমস্যাই হোক রাস্তা সমস্যা মৰিয়নি অঞ্চলতে দুৰহালটো সবতকৈ বেয়া আজি তেখেতে 15 বছৰ 17 বছৰ শাসন কৰি আহিছে এমএলএজনে তেখেতে মাকো সপোন দেখিয়ে আছে কিন্তু সেই সপোনটো সপোন হিচাপে আছে কিন্তু আজিলৈকে সপোনবোৰ পূৰ হোৱা নাই কিন্তু এটা কথা কওক মৰিনি টাউনখন নগৰ সমিতিখনে কিন্তু 5.5 বিঘা মাটি দখল কৰি ৰাখিছে দিনক দিনে দখল কৰিহে গৈছে কিন্তু মৰিনি বাকী গাঁও বাকী ৰাইজৰ কাৰণে সেই মাটিখিনি আজিলৈকে মুকলাই দিব নোৱাৰিলে আৰু মৰিনি যান যতৰ সমস্যা হৈছে মৰিনি গাঁৱৰ পৰা অহা মানুহখিনি আজি এখন বজাৰ নাই মৰিনি সৰ্বসাধাৰণৰ কাৰণে বজাৰ নাই আৰু এটা কথা আমি বিচাৰোঁ যে মৰিনিখন যেনেকৈ নহওক এটা সুচল ৰাজনীতি হ'ব লাগে এজন ৰাজনীতিবিদে কৈছিলে ৰাজনীতি সদায় হৈ থাকিব কিন্তু দেশ সদায় থাকিব আমি দেশ থাকিব লাগে এনেকুৱা আমাৰ ৰাজনীতি নালাগে আমাক দেশ প্ৰথম লাগে আৰু আমাৰ নিজৰ মানুহখিনি একতা হৈ থাকিব লাগে এগৰাকী জ্যেষ্ঠ নাগৰিক আপোনাৰ দেশ স্বাধীন হোৱাৰ পিছত কংগ্ৰেছে শাসন কৰিলে কিন্তু কৰিলে কি আধা ইলাকে এখন উৰণীয়া সেতুৰ এটা আধা ইলাক স্থাপন কৰিব নোৱাৰিলে ইয়াত আমাৰ এজন নিকা ভাৱপূৰ্ণ এজন হৃদয়নাথ গোস্বামীয়ে মই এই মঞ্চতে কৈছিলো কি চেলাইছে মই নাজানো যে এখন আমাক উৰণীয়া সেতুও লাগে কাৰণ নাৱলীত যিটো আমাৰ নাৱলীত যিটো আমাৰ ৰাস হয় গতিকে আমাৰ হৃদয়নাথ গোস্বামী আমাৰ এখন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আমাৰ অসমখন ইমান ভালদৰে দুৱাৰত এখন উৰণীয়া সেতু দিলে বিজেপিয়ে উন্নয়নৰ খতিয়ান দিছে কংগ্ৰেছে উত্তৰ দিব ৰাজ্য দলে উত্তৰ দিব আমি আহিম আমি সকলোৰে কাষলৈ আহিম লৈছো আন এটা বাণিজ্যিক বিৰোধী।